নমস্কার মহা পঞ্চায়েত স্বতন্ত্র অধ্যায়ে স্বাগত করছি মুিভূষণ আজর মহা পঞ্চায়েত প্রসঙ্গ রয়েছে প্রতারিত কোল্হ খড়িয়া এই কোল্হ খড়িয়া হচ্ছেন আদিম অধিবাসী এমনি কিয়া কিের পুষ পুড়ুষ ধর রে এবে সরকার সে আনিকি এটি বিস্তাপিত করে গোটে নাক হোচ্ছ খাধর এবে আমি খন্ডিয়া ধরের অছু ছস হব এই খেয়ে ধরের এম রাখি ঘর করা কিন্তু এমান বহু সমস্যা রয়েছে কণ কম সমস্যা রয়েছে আজ মহা পঞ্চায়েতের ସେଇ ବିସ୍ଥାପିତ ଲୋକମାନେ କହିବେ ଆଦିମ ଅଧିବାସୀମାନେ କହିବେ ଆମ ସହିତ ସେ ଲୋକମାନେ ଅଛନ୍ତି ତା ସହିତ ସ୍ଥାନୀୟ ଅଞ୍ଚଳର ବୁଦ୍ଧିଜୀବୀମାନେ ଅଛନ୍ତି ମୁଁ ଅତିଥିମାନଙ୍କ ପରିଚୟ ଆପଣଙ୍କୁ କରେଇ ଦେଉଛି ଏଇଠି ମୋ ବା ପଟୁ ଅଛନ୍ତି ମାଧ ଦାସ ଯିଏ ଡି ଡ଼ିଓ ସଭାପତି ଅଛନ୍ତି ନିର୍ମଳ ମହାନ୍ତ ସମାଜସେବୀ ଅଛନ୍ତି ତାଙ୍କ ପାଖକୁ ଏଇ ଅଞ୍ଚଳର ବଡ଼ଗାଁର ଯିଏ ସରପଞ୍ଚ ସୁରେନ୍ଦ୍ରନାଥ ନାୟକ ଅଛନ୍ତି ଏବଂ ତାଙ୍କ ପାଖକୁ ସର୍ବେଶ୍ୱର ମିଶ୍ର ଅଛନ୍ତି ଯିଏ ବୁଦ୍ଧିଜୀବୀ ଅଞ୍ଜୁ ମହାନ୍ତ ଅଛନ୍ତି ଯିଏ ମହିଳା ବିକାଶ ସମିତିର ସାଧାରଣ ସମ୍ପାଦକ ଅଛନ୍ତି তাৰ পাখু পদ্মটুড়ু পদ্মলোচন টুডু যে জে এম এম ৰ কৰঞ্জিয়াৰ সভাপতি সেই আমি যো বৰ কথা হ'ব যে বন বিভাগ চাহিলা যে বফৰ এৰিয়েৰে যি আদিম অধিব ৰু আনিকি সমাজৰ মুখ্য শত্ৰ সামিল কৰিবলৈ এই আদিম অধিব খা মানুহ ইাখি অনাআশী পৰিবাৰ ইয়ে কি ভিতৰত ৰোলে বৰষ বৰ্ষ ধৰি পুৰুষ পুৰুষ ধৰি সেই আনিকি এই জাগেৰে এই খণ্ডিয়া ধৰিৰে ৰখাগ এখন এই খণ্ড ধাৰ এই জাগা এই অস্থায়ী ভাৱে প্ৰথমে সেনক দিয়া গ'ল কুৰিয়া দিয়া গেল তাৰপৰা সেইকি ঘৰ কৰা কিন্তু যা যা কোৱা যায় চৰকাৰ যা কৈছিল বা বন বিভাগ যা কৈছিল সেই কথা কৰলা নাই এমানকু দশলক্ষা লেখাই দিয়া প্ৰথমে যেতিয়া বিস্তাপিত কৰা কোৱা গ'ল যে আকাউণ্ট দশলক্ষি যাব পৰৱৰ্তী সময়ত মাছকু মাছ সাত হাজাৰ এনে শুদ্ধ আকাৰে পাই সেই ৰে কিন্তু এমান চাছ জমি দিয়া গলানে যোন পুৰুষ পুৰুষ ধৰি ৰোলে নিৰ্ভৰ কৰু জংঘল উপে সেইটো চাছ কৰোঁতে কিন্তু এই আচলতে দহ ডিছমিলাগা দিয়া হ'ব বুলি কোৱা গা কিন্তু দহ ডিছমিল জাগে কা ডিছমিল দিয়া গাল কাহো কম দিয়া গাল দহ ডিছমিলাগা দিয়া গলানে চাছ জমি দিয়া গলানে সেই জীৱন জীৱিকা পাইকি বৰ্তমান হন্তচন্ত হ'ব সেই যি পইচা পাই গলে তাৰ সুধ ঠিক সময়তে পূৰা দিয়া গলানে সাত হাজাৰ দিয়গলানে মাছ মাছ এই লোক মানে যোন লোক এই বিস্তা হৈ কি বৰ্ষ হ'ব অহা সস্যা বহুত ৰৈছে প্ৰতাৰিত হৈ

আমি ভাল ভাৱেৰে চলু ভাল ভাৱে চলু চা ভিতৰত আম ফৰেষ্ট গাৰ্ড ফৰেষ্ট গলে গাৰ্ড ফৰেষ্ট কয় যে আমে তুমি এই জংঘল ভিতৰত ৰোহ নাই কিন্তু আমাৰ চৰকাৰ কৈছে যে জংঘল ভিতৰত তুমি ৰখা যাব নাই তাৰপৰা ইয়ে ফৰেষ্ট কয় তুমি ওলাই আছ ওলাই আছ ভাল জাগা দিয়া যাব ভাল জাগা দিয়া যাব কয় ভাল জাগা দেবা বলি কৰি কয়লা বৰে আমি ওলাই আছনো দশলক্ষা দিয়া যশ লক্ষা দিয়া যুখিলা জাগেৰে ৰব বলি কৰি কয়লা ফৰেষ্ট ফৰেষ্ট ভাল জাগাৰে ৰ কয়লা কয়লা ভিতৰত কয়লা ভিতৰত আনি আচিলা আমি হাঁহ হাঁহ হৈ গলোঁ মানে বৈঠক বসিলোঁ ফৰেষ্ট ৰেঞ্জৰ ডি এফ অ' এই কৰি বৈঠক বসিলো বসিক তুমি বাবু মানে তুমি ওলাই নিজিবি তুমি তাল জাগিবি ভাল জাগাৰে ৰখিবি কাদু এই কাদু জাগছ জংঘল ভিতৰতে বুলু সমি লোক মানে ভালে ৰতে নাই কিন্তু সেই শুকিলা জাগাৰে ৰখিলা মানে ভাল জাগে তুমি ৰখা যাব ভাল জাগাৰে ৰ খাইব ভাল পি ছ জংঘল ভিতৰত ভাল ন এই আ জংঘল ভিতৰত ভাল থি আছে ভাল ৰ আমাৰ অসুবিধা ক' হ'লে কাদু জাগে ৰহ ভা ৰী লোক ভালে আমি খতিয়া ফটি তিয়াৰলু খি আছে শুইলো কাদু জাগা পূৰা কাদু জমি আপোনাক দিয়া নাই দিয়া যাব

চৰকাৰ আপত্তি ভিতৰত আমি বুজাই বল কৰি আমি আপত্তি ভিতৰত পটা নাই দিদী কাপোৰ এই আজৰি যি আপোনালোক পুৰুষ পুৰুষ ধৰিকিধাৰে জংঘল ভিতৰত আছে আপোনাৰ ৰাস্তা আমাৰ প্ৰথম गाड़ी जापारून गर्भवती मैंने मेडिकल को नहीं कोई नु आोम डेलीवरी होते आारम्बार पा मैंने ज्वर हो प्रोब्लेम थ तो ये सरकार आमको जदि आ तो खाली घर घर टेदे आ रास्तार सुविधा नहीं आमर जो दश डिमिल जगह दस डीसीम जगह भी आमको देना नहीं घर टे भी ठीक से आम सरकार करदेना नहीं घरटा करदे तो মানে ঠিক কেমি ঘৰ কৰিবি নে ছাত ভাল ৰম মানে গুড়া মানে ইয়ে মানে খটিয়া নহলে হুয়ে খুব বর্ষা দিনে শুয় আোষ প্রোবলে সেটি সেম যেমন ঝাটি মাটি ঘরে হলে সেম উদারে রুচরে হ্যাঁ কেমতি আমার তো ঘরটা হি ঠিক না তো কেমতি ভালো রোষে করা রোষে করা জিনিস বি মানে তোড়ে বসি কি খাইবা বি সুবিধা হুয়ে না যেতবে বর্ষা দিনে তো এবে এবে টিকে বর্ষা না বসুছু খাওছু শুই বি পারুছু এটি যে আপনার চাষ জমি না চাষ জমি না পয়সা সরকার আপনার দিয়ে ব্যাংক রাখছেন সুদ যেত सेट के मिलु नाही आ गया केते कोइते केते 7000 टंका मिलबो बोली एसीएफ सर कहिथिले मु सेई सभा रे थिली तो एबे तो इ काही 7000 मिड़ू नाही हमको केते मिलजी 4000 400 ना केते टंका मिलु छी सेटा अच्छा। भी ठीक नहीं तो 4000 टंका टा में आणु छु आउ 400 टंका जो हमर खातारे रोहि जाउ छी सही पैसा आ औरो मास को गोला माने आ सही पैसा खातारे 400 टका भी न मिलुनी नहीं अच्छा केमतेमते बुझु छी माने आप जानि सेटा हमें भी कोही पारि पारिबू नहीं आ गया केमिति समिति हेउ छी अब जानि पारू ना ना ঠিক আছে আপনার আজ্ঞা কুহতু মাধবাবু এই যে এই মানক গোটে প্রতারণা করা যাইছে বলি অভিযোগ হোক মানে ভালরে লে জঙ্গল ভিতরে কিন্তু এটি আসি মুখ্য সূত্রে সামিল হবার যে উদ্দেশ্য লা বন বিভাগ হোক কিংবা সরকার হোক সে উদ্দেশ্য পূরণ কিন্তু দেখুন সরকার দুই হাজার ষোলো মশা আজকে পাঁচ বর্ষ পূর্বে যশিপুর ব্লকর সিমিটপাট পাদেশের অবস্থিত তিয়ঝঝরি গাঁর সেভেন্টি নাইন আদিবাসী পরিবার যা আদিম অধিবাসী বত্রিশ জন হলে হ সম্প্ৰদায়ৰ এখন ফৰ্টিছেভেন এলে খায় লোকমান বেনিয়াৱেৰে গ্ৰামসভা কৰি যে ঢংগৰে গ্ৰামসভা হোৱা কথা সেই ঢংগৰে গ্ৰাম সভা নকৰি তুমি হঠাৎ দুইদিন আগৰ নোট দিলে যে এমি গোটেই তুমি জংঘল বাৰু ৰখা যাব তুমি পিক কলে চট ডাউন কৰি দিলে কৰঞ্জি ব্লক বড়গাঁও জিপি ৰ খিধৰ গাঁওৰে ভাষাৰে শৈলীৰে গ্ৰাম সভা কৰিব কথা ক'ত যে গ্ৰাম সভা কথা চাৰি প্ৰকাৰ গ্ৰাম সভা আচ্ছা ধমকি হঠাৎ পিক কলে করঞ্জাব ব্লক খেয়েধর গাঁরে যা বর্তমান সুদ্ধা পাঁচ বর্ষ পরে বিলিক সমস্যা বর্তমানে পূরণ হয়ে নি আপন তো এই খেয়েধর গাঁরে অনেক আপনার এটি দেখুন প্রধানমন্ত্রী আবাস যোজনা ঘরে সে ঘরে বর্ষা দিনে পাঁচ সংশোধটি আদিবাসী এবং খেয়া সম্প্রদায় লোক মানে সেই ঘরে শহিপা এবং যে বর্ষা দিনে যে জিয়া পোক জিয়া পোক ঘর মুজে এটা আসে বর্ষার তিনথর আসে এটা কৌশি আদিবাসী লোক এটি সম্প্রদায় ঠিক ভাবে থান হয়ে এবং সরকার মনরোগা যোজন্য উদ্দিষ্ট গাই এবং ছে ঘর এমন দেওয়ার কথা বর্তমান সুদা কৌশি বিস্তাপিত পরিবার দুই তিনটা জায়গা ছাড়ি দুই ছাড়ি দে ছাড় দেওয়া যায় না যা ফলে সে গোটে ঘরে বি শোহান মানুষ মানে সেইটি গো ছে মেণা কুকুড়া রওছেন যেটা কি এর মানবিক অধিকারটাকে উল্লঘন করা যাচ্ছে আচ্ছা তো এত সব অসুবিধা আছে আজকে নির্মল বা এরিয়া ভালো আসছেন দেখতে ত এতিয়া চব অসুবিধা আছে চৰকাৰ যি উদ্দেশ্য ৰখিছিল যে এই মানুহ মুখ্য সূত্ৰ সামিল কৰিব পঢ়িব এই আদিম অধিব পিলা পাঠ পঢ়িব ভাল সেই স্বাস্থ্যসেৱা হাত পাঁতৰে যোগাইদেবে ইয়াদেশ ৰাস্তা ঘাট ভাল কৰু হৈ ময়ুৰভঞ্জ জিলা ইয়ে হ'ল আদিম অধিবিলা কিন্তু বিগত দিনৰে অতীতৰে বৰ্তমান বি আজি বি সমসে নিীহ আদিবাসী মানুষ ঠকি আসি ঠকি চাল সরকার আদিবাসী মান বিকাশ নিমন্তে যোজনা পরে যোজনা যোজনা পরে যোজনা করে কিন্তু আজি পর্যন্ত না তাঁর আর্থিক বিকাশ হচ্ছে না তা সামাজিক বিকাশ হচ্ছে না তাঁর সাংস্কৃতিক বিকাশ হ্যাঁ আচ্ছা প্রত্যেক আদিবাসী মান গোটে সংস্কৃতি অনেক আগে সে আদিবাসী মানে সে জঙ্গল লোক। জংল পাহ বিনা বঞ্চি পাৰিব নাই তলমূল খাই বঞ্চ জংগল জাত দ্ৰব্য বাক্ৰিকাৰ পোষ কিন্তু তাত সেইটো অণাগলা সেই সব সুবিধা আগৰ নকৰি চৰকাৰ থৈথান কলে কিন্তু চৰকাৰব্য কণ যে তোগাৰ দৱা তেওঁ শিক্ষা দৱা কি কোন আগুৰু মাধৱ ভাই কয় যে যি মানে ঘৰ গোটেই লোক ৰ কেমি আছে ঠিক নাই আজি নিম্নমানৰ কাম হৈ যদি আপোনাৰ দেখন্তে পঢ়ি যাব বৰষা দিন পূৰ্বৰ পি যাব সেইটা ৰোটি আমি সেই কথা পচাৰিবা যি লোক মানে অঁ যি ঘৰ সেই ঘৰ জনেতো দিদী কয়লি অৱস্থা কণ অঁ তাক পচাৰিব অঁ আজি আপোনাৰ ক'তো এইথৰ আপোনাৰ নোৱাৰ নিৰ্চিত হৈ আপোনাৰ যাই দেখি থাকে আগৰ পাহাৰ ভিতৰত যি আপোনালোকৰ এবাৰ দুই হাজাৰ বাইশ নিৰ্বাচনত নিৰ্চিত হৈছিল তো এই আচলতে প্ৰচাৰ প্ৰচাৰ যেতিয়া আছিলে আচলতে জনসাধাৰণ খণ্ডৰ হেবিটেট হৈ আপোনাৰ দুই হাজাৰ ষোল্ল মচহু কৈছিলে যিহেতু আমাক কিয়াঝৰি এটি বিস্তাপিত কৰা খণ্ড দৰি অৱস্থিত কৰা ঘোষণা কৰিলে যে প্ৰথম আপোনালোকৰ দশ বিচি মিল জেগা জমি পতা দিয়া যাব প্ৰত্যেক অঠৰ বৰ্ষ বয়স মানৰ পৰা দহ লক্ষা দিয়া যাব এইভি প্ৰত্ৰুতি দিছিল তাৰপৰা আপোনালোকৰ ৰাস্তা ঘাট পানীয় জল অগনবাড়ী ইলেক্ট্ৰিফিকেশ্যন এইয়া সব নিৰ্দেশ দিছিল কিন্তু আচিকি দেখিবা ভিতৰত এনে যি মতে প্ৰথম আপত্তি অভিযোগ কলে জনাৰণ যে এনেকৈ দহ ডিছমেল জাগা অদ্যাৱধি মিলি নাই আচ্ছা দ্বিতীয় কথা হ'ল সেইটোৱে মতে উপস্থাপন কৰিলে যে আপোনাৰ পাহাৰ আছিলে এইটা আপোনাৰ লাগিব আমাক পটা দেখে তাৰপৰা আমাৰ ধৰক শ্মশান ঘা আমি গোটেই শব দা কৰিব আমাৰ সেই জাগা নাই আপোনাৰ ৰাস্তা ঘাট যেতিয়া বৰ্ষা দিন হ'ব প্ৰবল বৰ্ষা গোটেই আম্বুলেন্স যদি কোনো ৰোগী ৰোগৰে

জীৱন জীৱিকা প্ৰভাৱিত নিশ্চিত ভাৱে হ'ল কিন্তু কথা হ'ল গোটেই জিনি আলোচনাৰে প্ৰথমে দেখুৰি যিহেতু মই জানে অৱসৰপ্ৰাপ্তি কৰ্মচাৰী ঠিক ৰেভেন্যু ডিপাৰ্টমেণ্টৰ তিমি হিচাপে এইটো গোটেই এড ভুল লোক প্ৰতি অন্য় কৰাই যেতিয়া ৰিহাবিলিটেচন হৈ আছিলে দহ ডি চি মিল হ'ব কি ছিমিল হ' কি চাৰি ডি চি মিল হ'ব जो जगह आज पर्यटन पटानेटा ना दिटा आखि राज्य सरकार आखिरी गोटे प्रशासनिक अफिसर आज गोटे लोक प्रतिनिधि दुईटा सारा आखि फुटीगला मुझे दुईटा सारा आखिरी अंधेजा नपाइबे सार তেবে এনে স্কুল হৈছিল পঢ়িব পাঠ পঢ়ি উপৰো গা বেলেগ কা চাৰ্টিফিকেট পাই নি এই ভা পাৰিস্থিতি গোটেই থাকে হৈছিল মাধৱ আলোচনা মই কৰিংৰাজীৰে ৰচি খৰিয়া কিন্তু এমানকৰ জাতি হ'ল খৰিয়া দহ হাজাৰ দে ক্ষেত্ৰৰে আমি বহুত ইণ্টৰফিৰেঞ্চ কৰি তুমি খৰিয় ফেৰ এপ্লিকেশন দিয়ক দিয়া গ'ল তো এই পটা নাপাই পিলা পঢ়ি পাৰিব কাইলৈ সেইটা হ'ল মুখ্যতঃ অৱহেল তে এই দৃষ্টি আজি সমস্তে এই মা পঞ্চায়ত জৰিয়তে আমি দাবী কৰছোঁ যে স্থানীয় তহচিলদাৰ এই তুৰ তদন্ত কৰি সেই পটা যোগাওঁ দ্বিতীয় কথা মোৰ হ'ব যে এনে হ'ব খৰিয়া জনজাতি সম্প্ৰদায় আদিম জনাতি সম্প্ৰদায় হ'লে কোল যোন নাইন পৰচেণ্টি ৰিহাবিলিটেট হৈ আছিলে সেই দুই হাজাৰ ছৰে কেন্দ্ৰ চৰকাৰ কৰি জংগল অধিকাৰ আইন দুই হাজাৰ বাৰৰে ওড়িশা চৰকাৰ ক'লে জংগল অধিকাৰ আইন জংগল অধিকাৰ আইন মানে দুইটা পটা পাই কেতিয়া আগে পাই ইভিজুল ৰট দ্বিতীয়তে পাই কম্যুনিটি ৰাইট কম্যুনি ৰট পাইলে বন জংল বুনি পত্ৰ দন্ত কাঠি জুণা মৌ লাখ ইয়াক সংগ্ৰহ কৰোঁ যোনৰ পাৰম্পৰিক ব্যৱসায় পাৰম্পৰিক মানে ৰোজগাৰ

এটি আদিবাসী অঞ্চল এইটা এমান সবুজ ঠিক আছে সরকার ঘর দে জায়গা দেকিন ঘর দেছেন নিম্নমান জায়গা যদি দে তহসিলদার পটা দে তো এমান অসুবিধা এইটা রয়েছে কি মানে এমন যে দালাল কিছু টাউটর মানে এমান সুবিধাটা

জব কার্ড রে কাম অধিকাংশ লোক পাওনাথ এবং কোশি লোক কাম এটি বাহারক যাচ্ছেন হলে বি কাম জগাই দিয়ে হ্যাঁ মর কাম কি কিছু কাম না পাইবে কেউ স্যার কাই পতর তুলছি তাহলে কে সংগ্রহ করছেন তাহলে তো কে কুয়াড়ে যদি কাম যদি মিলার তাহলে সমস্ত এই বেনিফিট এই বেফি সমস্ত রয়ে কাম করতে লোকাল রে লোকাল কাম মিলুনা বলি সমস্ত এপটে সেপটে যাওছেন যাচ্ছি বাঙ্গালোরে যাচ্ছে কি চেন্নাই যাচ্ছে কি তামিলনাড়ু বাহার ভদ্র সমস্ত দাদন শ্রমিক হিসাবে দেখোনো কাৰে জব কাৰ্ড ৰে কোনো না এণ্ট্ৰি বি নাই আপুনি দেখিব ইয়াৰ কাম কলে ক'ৰ ইয়াৰে প্ৰজেক্টৰ কেতিয়া কাম কলে কেতিয়াও ইছু কলে সেই প্ৰকাৰ আমাৰ এই জব কাৰ্ড গোটেই দাগি হেৰি অধে আছে পুৰুণ বা আমাৰ য'তে থ পুৰা গাঁৱৰ আমি এই মানে নূ বস্তি লোক

ময়ূরভঞ্জ সিমিড়িপাল ময়ূরভঞ্জের অধিকাংশ আদিবাসী লোক অনেক আদিবাসী লোক জল জঙ্গল সহিত জড়িত অনেক যদি সেই সুবিধা দিয়া ন যায় তাহলে সে বঞ্চে বহু প্রোবলে হয়ে যায় কিন্তু এই আদিবাসী লোক গছক পূজা করতে তাঁকর ঠাকুর হল গছ পথর এইগুলা তাঁর দেবতা কিন্তু যেহেতু গোটে সরকার যোজনা যে যোজনা কি জঙ্গল ভিতরে রই পারবে না আদিবাসী যদি জবরদস্ত মুহি জবরদস্ত এটি বাহার করা কারণ মিছ প্রত্রুতি দেখি আজ বাহার করছেন আজিবি লোক কুমার চারি হাজার টাকা যেটা সুধ মিলুছি সেমান কুয়াগল সাত হাজার টাকা মিডব ভালো ঘর যাব স্কুল যল যাব পাঠ সুবিধা দিয়ে যাবঘাট সুদ দিয়ে যাব এটা হলো প্রত্রুতি এ মিছ প্রত্রুতি রাজ এই আনি মানে কি আজ জীবন জীবিকা চলাইব আদিবাসী মানে হন্তসন্ত হচ্ছেন না সরকার তো অনেকগুড়ি যোজনা যোজনা উপরে যোজনা এমতি যোজনা দেখলে বহুত কিছু কিন্তু যোজনা যোজনা জায়গার অদিবাসী আদিবাসী জায়গায় অনেক যৌ মুি এই আদিবাসী অদিবাসী যদি নথে সিমিড়ি পাড় কি হয়ে থা অবস্থা কিছু নেই তেমন সে দেবতা দেবতা পাখু জনক ছড়াই আনি বা যাতে রহবা হন্তসন্ত কি হব जानी पार्टी भाव उदेश नहीं हाँ। तो ये तो मुझी ये शिमीपाड़ भर बाहर करें चली दुधियाणी पंचायत गुटे अच्छी जोटा कि गोटे जंगलधारे रही गोटे प्रोजेक्ट हो प्रोजेक्ट से बुझाई गला भाई ये देव प्रोजेक्ट हे पांचजुक असुविधा जो हे पंचावन लोक बची जे लोक से विचार कले से पंचावन लोक দে চৰকাৰ আজি পৰ্যন্ত ক্ষমতা হৈ পাৰি নে কাৰণ আজি লোকাল অফিচৰ কিবি জিলাপাল ক' কোনো কয় হ' প্ৰজেক্ট চলিছে কাম বন্দ কৰ আপোনাৰ ঘৰ দ্বাৰ আমি ভাঙিবা সাইড কৰি দবা আপোন মানৰ যা চৰকাৰ ব্যৱস্থা আমি ব্যবস্থা যে লোক অসুবিধা কে দিকে মাইক্রোফো বজার হাট যা আসবা অসুবিধা লাগলে আমার কিছু অসুবিধা হো নাই এমিতি মেডিকা ফেডিকা কেস হয়ে গেলে গোটে সেটা মেন অবস্থা তাপরে আমার সেটি কি আমি কে বাবুরে তুমি এটি কমপাই এত হই হো রাত্রী অন্ধার কথা আৰু তুমি সেই পদা জাগা কুই গলে তুমি সেই ভালে ৰে তোমাৰ দশলক্ষে কাগা পইচা দিয়া যাব দহ ডি মিল লে কাগা দিয়া যাব আৰু ৰাস্তা ঘা পানী জল সবুকি দিয়া যাব ৰাস্তাৰ ৰাস্তাৰ অসুবিধা বহুত বৰষা দিন পাৰিবা

খাই খাইপ পনাৰাছ হ'ল আধা মানে হাট বাৰি যা অসুবিধা নহ'লে সেই কিৰৰে কিন্তু ভাল খাই পিঠিক নু ঘৰ শুখিলা আজি খালি ঘৰ অসুবিধা আপোনালোকৰ এই

জৈতিশ দুইজন হলে পঁইত্ৰিছ সেমি গাৰ্ড ফৰেষ্ট আমাক কৈকি নাও ওলাইলে ওলাইলে তাৰপৰা দেখিলা বেলেগ দহটি জাগা বি নাই আও দহ লৈ কুৰু সাত হাজাৰ সুদ কৰিলে সাত হাজাৰ সুদৰু মাত্ৰ চাৰি হাজাৰ সুদ সুধৰু দৰকাৰ পাৰিলে হাজাৰে কিবা দুই হাজাৰ আমি চলিব আনিব আই হাজাৰ আমি ছমু সেটা আর গেলা বেড়ে সে পয়সাটা পাসবই যদি আপডেডেট করব চারি হাজার পয়সা হাজার টাকা আচ্ছা এমনি হচ্ছে অভিযোগ তিন জন কে চার হাজার চারশো চারি হাজার যদি উঠেলা ক্রেডিট হয়ে কথা সেটা রওনা ইয়ে ভাই যে যদি উঠেলে বাকি দি হাজার চারশো রওনা এমনি তো হওয়া কথা কি জঙ্গল বিভাগ কেজরি গাঁর গোটে উঠেকি আনিলা তাঁক প্রতুতি দিল যে গোটে পরিছা দশ লক্ষ টাকা এবং দশ লক্ষ টাকা আজকাল আপনার মানে সব দলাল অনেক সবু আসিকি এটি বস্তরে পঁচিলে মানে এই ব্যাঙ্কের ডক কি আন্ধ্রা কেউ কে ব্যাঙ্ক অফ ইন্ডিয়া কি ব্যাঙ্ক এমনি নিরক্ষরতা সুযোগ নেই দলাল তাঁর বিভিন্ন ব্যাঙ্কের রাখলে আচ্ছা যেতবে রকি ফরে ডিপার্টমেন্ট এখন প্রতিশ্রুতি দিই যে ছ হাজার রু সাত হাজার মাসিকা তুমি পেনশন পাইব ইন্ট্রেসটা কিন্তু মো জাঁয়া ভিতরে গোটেইবিধ আছিল এইটো দলা টেম্পো ৰে বস্তু কৰঞ্জি বেংক ৰখিছো দসক ট্ৰিপ মাৰি চাৰিলা কিছুমান নানা ঢংগ দেখি কমৰি চাৰিটা ঝিয় মানে দশ লক্ষিশ লক্ষি কিন্তী চিন্তা দেহৰীৰিমতা দেহৰী সুমিত্ৰা এমানকৰ যি টকা গুড়া একাউণ্ট আমি ভেৰিফিকেচন ভেৰিফাই কলো দেখিলা বেলেগ জিৰ' অলাকে যি দেই অট' দলাৰী মানে হাতৰে সব আছে কাটি দেউৰি ন বাতি নে উগ্ৰেছন দেউৰী নাই সেই হাতৰে একাউণ্ট নথিবৰ আধাৰ খোজিলে আধাৰ পাৰিব নাই সেই ক্ষেত্ৰতে আপোনাৰ পাছবুক খোজিলে পাছবুক পাৰিব অলগা ঘৰে থাকিব আজি অট'ৰে যাওঁ তো অট'ৰে যাওঁ পাছ বহি সব ধৰি আইচা কাঢ়ুচোন এনে আমাৰ

নেই যাচ্ছি ব্যাঙ্ক কু এটিএম কার্ড হোক বা তাঁক শ্রম কার্ড অর্ডক সে এবং তার পয়সা সে লুটুকু আপন সে কথা কুলে আচ্ছা আপনার নজর এমি আসছে যে আদিম অধিবাসী কেবল এই জায়গায় শোষণ শিকার হচ্ছেন দলাাল দ্বারা যে কার্ড কথা কুহত কিংবা এমন এটিএম হো ইয়ে কেবল এইটি না পুরা ময়ূরভঞ্জ সবুড়ে এমনি দলাল শোষণ শিকার দেখ প্রথম কথা হচ্ছে এমানে হচ্ছেন তাঁকর শিক্ষার অভাব তেমন এমানে সচেতন নুহতি এমানে সরকার সুবিধা সব কৌটিকা আগুরি সরকার যোজনা উপরে যোজনা করছেন এম এর সবু বাট মারণা হয়ে যাচ্ছে সরকার দেয় কিন্তু টাউটর দল আসলে এমন ঠকুচার কারণ এমনি সচেতন নুতি এমন এটিএম কার্ড কখন জাঁতি না জাঁতি না ঘর দিয়াগুলো ঘরের যে কন্ট্রাটর মানে কলে এটি যে অনেক কন্ট্রাক্টর এনে নিম্নমানৰ কলে তৰ বক ৰ তু কিমান প্ৰথমত মু আপোনাৰ জানেপৰা চাহে তো ইয়াক শিক্ষা দিয়া যাওঁ সচেতন কৰা যাওঁ এব প্ৰশাচনিক সুবিধা যেতিয়া সব অ

মিডিল ম্যান শোষণ শিখাও আপনার তো এবে জনপ্রতিনিধি থিলে পূর্ব পূর্ব আ যে পূর্ণ সর্ব তাঁর কোন দায়িত্ব লাগর দায়িত্ব লা সেবি আসুলে দেখুলে ঘর বি যদি এটি তো ব্লক বালা পিএস অন্ডর ঘর গুড়া স্যার সে ঘর গুড় আমি ইনকোয়ারি করছি দেখি কণ্ট্ৰাক্টৰী মানুহ কৈছোঁ যে এইটো নিম্নমাৰৰ ঘৰ হ'ল যিহেতু এই অশিক্ষিত আৱেৰনেছ পাই নাহি কিছু তে এই ঘৰ গুড়া দীৰ্ঘস্থায়ী যি হ'ব মই লোক বাৰম্বাৰ কৈছি আপোনাৰ ঘৰ এতিয়া ৰহিব জাগা তে ষ্ট্ৰং হ'লে এটা জীৱন সাৰা আপোনাৰ ৰব তু এনে যিহেতু নিৰক্ষৰ সাৰ মানে কিছু জানি পাৰি নাথাকে জিলা অভিযোগ কৰি লোক ঠকেই দিয়া হেৰি নিম্নমানৰ ঘৰবোৰ ভাঙি পাৰিব তাত জকুচুক অধিকাৰী নিশ্চিত উপস্থাপন কৰি হৈরণ হরকত হব তে ঘরে তড়টা আপনার পাঁচ সেটাকে তড়ু পা ছাত লিকেজ করুচি তেমন ভবিষ্যতের ছাতি পড়লে মানে তখন বিডিও নলেজ স্যার কে কাপড় সে মজে সেই ইনফরমেশন করে কিছু অফিস পি তত্ত্বাবধান বুঝাবুঝি করে

এই মুহি যে এই যে আমার নবনির্বাচিত সরপঞ মহোদ পূর্বুর কন জানি কিন্তু আজ যরপঞ্চ হিসাবে আমি তাণিলু তেমন এই লোকর এই যে প্রথমে ঠকেই বাবদে সে কলেকটর লেখিকি গোটে দি এস পিকে গোটে দি জ ব্যাঙ্ক মিত্র স্বতন্ত্র নিযুক্ত হো এই লোক মান ব্যাঙ্ক খাতা চেক করব মু ভাবুই এই যে সাত হাজার টাকাটা চারি হাজার হয়ে যাই সেইটার যে ব্যাঙ্কর সুধ হারটা কমিযা ফলে বোধ এমান কমিজি সেটা টিকি সরপঞ্চক দায়িত্ব দিয়া যাও সে কনসর্ণ ব্যাংক তাঁকর যে ব্যাঙ্ক খাতা কো কো ব্যাঙ্কের খোলছেন কিনা দলাল তো লাগি বিভিন্ন গাঁ পচকি বিভিন্ন জায়গায় খোলাইছেন তেমন আপনার সেটা দায়িত্ব নিউ এবং প্রথম দায়িত্ব আপনার এটা আমি অনুরোধ করছু যে লোক মানে যেমনি ঠকাইর শিকার নহেবে এবং জেলাপাল এসপি লেখা যাও জন ব্যাংক মিত্র নিযুক্তি করা স্বতন্ত্র এই ইলাকা পাই সেই আচিব এইমানকৰ খাটা নব এমানেৰে নব তাটা পেমেণ্ট কৰিবকেৰু মুক্ত আগে কৰিব এই মানৱ মনুষ জন্মৰ প্ৰথম কাম যে আমি ঠক যেতি ন ঠকিবা আ্ৱিতীয় কথা যোন ক'লে সেই ঘৰ ঘৰ যদি ভিডিঅ' আখিলে তাৰপৰা সেই লেখিব কথা কাহি পি ডি ডি আৰ লেখিব কথা কি জিলাপাল লেখিব কথা কনচৰ্ এচন নেপাই আই দৰ সেইটা ঘৰটা ভাল ভাৱে হ' বা কণ্ট্ৰাক যদি নিম্নমান কাম কৰিছে তাৰপৰা কি যদি নিৰীহ আদিবৰী অধিকাৰী ঠকিব আছে ঠিক আছে আপোনাৰ কোনো এই যি এছ এছ জি গ্ৰুপ থাকে এছ এছ জি গ্ৰুপ চৰকাৰ কৰাৰত কোন ব্যৱস্থা হ'ব এটি এসএচজি গ্রুপ হয়েছে মা মান জি গ্রুপ দিদি জান আপনার মুইর আসছি এই জায়গায় মহিলা বিকাশ মহিলা মান উন্নতি কমতি হব আমার গোটে মহিলা পঞ্চায়েত প্রত্যেক

तो जदि कहटा ला लास्ट जोटा जो शिक्षार प्रभाव ना कि सचेतन भी नहीं जोजना जो कौन अच्छी जापी एस ए ग्रुप कौन अच्छी जापेती जोटा कि सचेतन शिक्षार अभाव रही मौका देकर दलाल मान सुधा ना ठकैवाई कह भी सर मुझे जे एम एम जो प्रेसीडेट करंजा ब्लक समस्या नहीं समस्या पखापाखि जो दे प्रोजेक्ट कथ कह से बहुत लोग आज शिकार ठकैसे जोटा कि जमी बाड पैसा সেই ঠকেই হইতে চাইছেন যেটা কি অঠর বর্ষর অধিকা যে গোটে ফ্যামিলি ধর যাচ্ছি ফ্যামিলি তার গোটে প্যাকেজ রয়ে যাচ্ছে এই ঠিকার প্যাকেজ কে দশ লক্ষ রয়েছে সেইঠিকার প্যাকে যেটা আট লক্ষ রয়েছে সেই পয়সা বি আজ এই দলাল মানে হি এপোর্ট সপোর্ট করতে যেতে বি আমি প্রোটেকশন করুচুবি রাজনৈতিক দল হিসাবে মু বি লিখিছি যেটা কি সব বি দেখিছি

কাইলৈ আপোনাৰ পচাৰিলে যে মোৰ আকাউণ্ট ৰো পইচা কাইলৈ তিনি বৰ্ষ অভিযোগ কলে কুচিনা

জানি কিন্তু আন্ধ্ৰ বেংক খোল হেৰি আমাৰ

দেখুন গণতন্ত্র প্রকৃত মালিক হল সরকার তেমন সরকার জনসাধারণ সুবিধা যে আইন করছে সরকার সে আইন কিন্তু নিজে ভাঙুচি মর কথা হলো এই যে পেমেন্ট এমন মাছিকার যে ব্যাঙ্ক মানে টঙ্কা রকি যদি তাঁকর কোণী ক্ষেত্রে তাঁর সুযোগ কি বহব্রত কি যেকোন ঘর কাজের টঙ্কা দরকার से टंका उठालन करै पय जिल्लापाल केबर उपजिलापालन को के निर्देश दै छथि हां हां उपजिलापाल बैंक को लेखि देबे तापर से टंका पाई पारिबो अच्छा कोनसी सरपंच वीडियो पीएसपी पे मरे लेखा रे बैंक पेमेंट देई पारिबो नाही ए हाँ हाँ। स्पष्ट निर्देश अछि माने उपजिलापाल लिखि देबे उपजिलापाल लिखिबे दे, यार कोनसी

উপজিলা বেংক লিখিত

আপোনালোকৰ যি মানে জনপ্ৰতিনিধি অতি গুৰু দায়িত্ব নিশ্চিত প্ৰত্যেক অঁ তাৰ দায়িত্ব সব অজাড়ি যাব পাছ বহি বিভিন্ন বেংকে তদাৰক কৰোঁ হা আজি আপোনাৰ ভৰসা দিয়ন্তু লোক যে আপোনাৰ জনপ্ৰতিনিধি হ'লপৰা যাৰ যা সমস্যা অঁ যদি কিকেইৰ শিকাৰ হৈ যদি সমস্যা লোক প্ৰত্যেক উপজিলা বেংক মানে খা মান স্বতন্ত্র এই অপিলিপি মাধ্যমে যোজনা করছি সে পিপা সুবিধা পাইবে। তা এই আলোকীকরণ সুবিধা পাইবে তা এমান স্বতন্ত্র মানে জীবিকা নির্বাহ মিশন এমন কাম ধা যোগাইব সমস্ত অহরহ আমি চিন্তা করছি

ମାଣ୍ଡିଆ ଚାଷ ହେଉଥିଲା ବିଲଧନ ଚାଷ ହେଉଥିଲା ବିଲଧନ ଚାଷ ହେଉଥିଲା ସବୁ ରକମ କିଛି ଚାଷ ହେଉଥିଲା ତାପରେ ସେଠି ଗାର୍ଡ଼ ଫରେଷ୍ଟ ଯାଇକରି ଆମକୁ କହିଲେ ତ ଏଠି ଜଙ୍ଗଲ ଭିତରେ ଅଛ ତାଙ୍କୁ ବାହାରକୁ ବାହାରକୁ ଦେମୁ ସେଠି ତାଙ୍କୁ ଦଶ ଲକ୍ଷ ଟଙ୍କା ଦେମୁ ବୋଲି କରି କହିଲେ ଦଶ ଲକ୍ଷ ଟଙ୍କାରୁ ତୁମର ସୁଦ ମିଳିବ সাত হাজাৰ সেই সাত হাজাৰ টকা তুমাৰ খাওঁ খাওঁ আমি আমি পুৰি যাব আমি সাত হাজাৰ টকা পাইব আচ্ছা বলি কৰি সেই কয় আমাক এই ৰক ভা কৰি আনিলে আনি কৰি এই খৰ গ্ৰামিদে ছা বৰক ঘৰবি ভঙা দা ঘৰ উপৰবি পাৰিলোবি পানী জৰ্কিলা তাৰপৰা আমি ৰম কমি তাৰমানে আপোনাৰ ভূতাইকি যা কৈছিল কিছু নাই কয় ଏଇ ଯେଉଁ ଖଡ଼ିଆ ମାକଡ଼ିଆ ଉନ୍ନୟନ ସଂସ୍ଥା ଖଡ଼ିଆ ମାକଡ଼ିଆ ଉନ୍ନୟନ ସଂସ୍ଥା ଗୋଟେ ହଲୁଡ଼୍ ସଂସ୍ଥା ହେଇଛି କୌଣସି ଖଡ଼ିଆ ମାକଡ଼ିଆମାନଙ୍କର ବିକାଶ ସେଇଠି ହେଇନାହିଁ ଏଇ ଗାଁରେ ଏଇ ଖଣ୍ଡିଆ ଦର ଗାଁରେ ଗୋଟେ ବି ଖଡ଼ିଆ ମାକଡ଼ିଆ ଏସ୍ଏଚଜି ଗ୍ରୁପ ଫାଙ୍କସନ୍ ଠିକ୍ ଭାବରେ କାର୍ଯ୍ୟକାରୀ କରୁନାହିଁ ଆଚ୍ଛା ତାଙ୍କ ବାବଦରେ ସରକାର ସବସିଡ଼ି କୋଟି କୋଟି ଟଙ୍କା ଦେଉଛନ୍ତି ଗୋଟେ ଗୋଟେ ଗ୍ରୁପକୁ ତିନିଲକ୍ଷ ଟଙ୍କା ଦେଉଛନ୍ତି ଆଚ୍ଛା ସବସିଡ଼ି ତାର ଦେଢ଼ ଲକ୍ଷ ଟଙ୍କା ସବସିଡ଼ି ଅଛି এৰ সবচিডিটো হললোট কৰোঁ যে খোৱা মকীয়া উন্নয়ন সংস্থা যশপুৰ কৰ্মচাৰী এংকা হললোট কৰ অপিলিপি যোন কাৰ্যমুচি প্ৰত্যেক গাঁৱৰে আপোনাৰ কৰঞ্জী আৰু যেতিয়া গাঁও কোৱা আছিলে দেখিব প্ৰত্যেক গাঁৱৰ ছক গাঁৱৰ অপিলিপি বৰ্ড মাৰিছে আচ্ছা অপিলিপি গোটেই হললোট সংস্থা সি এছ এ গ্ৰুপ মিছন শক্তি আদিবাসী সশস্ত্ৰিকৰণ জীৱন জীৱিকাপাই যোন টকা আছুটাটা এটি সে কেবল গোটে সোলার লাইট দি তার কাম সারিদিকে সোলার লাইট লাগি সোলার লাইট না প্রত্যেক ঘরে ঘরে গোটে গোটে সোলার লাইট দিয়ে যাবো তাঁর বস্তি যে লাইট নথব সেটি দিয়ে যা সেকি কামাকে দৌছি কাহক নদি এবং জীবন জীবিকা পাই কৌশি চাষ বিহন দিয়া যাওনি হ্যাঁ কৌশি কীটনাশক ঔষধ দিয়া যাওনি এবং জীবন জীবিকা ছেলী কুকু কৌশি প্রকার চাষ করার দিয়া কেবল

যেতে আদিম জনজা অনেক করঞ্জিয়া ব্লকরে সমস্ত গাঁরে এই অসুবিধা এবং আপন পচারই না যে প্রধানমন্ত্রী আবাস যোজনা ঘর পাচ্ছেন যদি ঠিকাদার সে ঘর কনস্ট্রকশন করল কাম মনরোগা যোজনার যার হাজার পাঁচশো টঙ্কা পাইব কথা বেনিফি সেয়ীছেন এবং সরকার যে নির্দেশ দিয়েছে যে গোটে প্রধানমন্ত্রী আবাস যোজনা ঘর করার চারি মাস যদি কমপ্লিট করে দেবো কুড়ি হাজার টঙ্কা এবং রে কমপ্লিট করলে দশ হাজার টঙ্কা গোটে বিস্থাপিত পরিবার পাইছি কি না এবং সরকার কু সবেস যেমি কে যে কলেক্টর এসপি কু লিখি কি কথা কৌশি কলেকটর এসপি কু লিখি কি দেওয়া কথা না ম সরকারকে গোটে নিবেদন করছি যে সরকার পাঁচ বর্ষ পূর্বে এমন যে প্রত্রুতি দিয়ে উঠেছিল সরকার তোমার যে প্রত্রুতি দিয়েছিল ঘাট কাম করা জীবন জীবিকা কাম করা এবং পুষ্টি বগিচা কোভিড পিড্রে রাজ্য সরকার দাদন সমস্যা কু রক্ষা এবং যে দাদন মানে গাঁ কু ফেলে এবং এসএচি গুরু মানু পুষ্টিহীনতার দূর করার যে পুষ্টি বগিচা এই খন্ডিয়া দর গাঁদের পুষ্টি বগিচা হয়েছিল কি

ମୁଁ ଆଗରୁ କହିଥିଲି ଖଡ଼ିଆ ମାଙ୍କଡ଼ିଆ ସମ୍ପୂର୍ଣ୍ଣ ପଙ୍ଗୁ ହେଇଯାଇଛି ଏ ଗାଁ ଲୋକ କିଛି ଉପକୃତ ହେଇନାହାନ୍ତି ତେବେ ବର୍ତ୍ତମାନ ଆମେ ଟିକେ ଆଗକୁ ପଳେଇବା ଆଗେ ହାୟାର ଏଜୁକେସନ ଉଚ୍ଚ ଶିକ୍ଷା ପିଲାମାନେ କେମିତି ପାଇବେଠାପତି ଆମର ମାଧବୁ ଅଛନ୍ତି মই তোক অনুৰোধ কৰোঁ এই মাহপঞ্চায়ত জৰিয়তে উপজিলাপাল জিলাপাল যদি খণ্ডে তাক লেখিকি দে স্বতন্ত্ৰ ক্ষমতা আছে জিলাপালৰ সেই তহছলাৰ চাইলে তাৰ জমি পটা নহ'লে সেই ইছ্যু কৰি পাৰিব জাতি চাৰ্টিফিকেট আচ্ছা তুমি সেই জাতি চাৰ্টিফিকেট পাইকি আগে উচ্চ শিক্ষা পাঁতু

মানে দিয়া যাব প্ৰথম দ্বিতীয় কথা যিহেতু দুই তৃতীয় ৰাস্তা ঘা

কিয়রি গাঁ রু বিস্তাপিত হয়েকি আসি গাঁ কু সরকার যা প্রতিশ্রুতি দিয়েছে এবং সরকার গোটে নির্দিষ্ট সময়সীমা আছে সেই সময়সীমা ভিতরে যদি সরকার কাম করে পাই সেই সরকার নিজে বি আইন তেয়ার দুই হাজার বার জনসেবা অধিকার আইন যে সরকারি কর্মচারী পটা দে না ডিউটি অবহেলা করছি সে তহসিলদার দণ্ড পাই না দণ্ডিত জীবন জীবিকা যে গোট ব্লকরে গোটে এনআরএলএম সংস্থা আছে এবং খড়া মাখড়িয়া উন্নয়ন সংস্থা আছে সি যদি তার ঠিক ভাবে কাম করে না দু হাজার বার জনসেবা অধিকার আইন সেই ব্লক ওমর যে বিপিএম পড়ি কথা না তেমন যার কাজের হেলা করেছি এবং সময় সময়সীমা ভিতরে করি নাই। সরকার নিজে আইন করছেন আইনটা লোক মানে তিন না সরকার জঙ্গল জমি অধিকার আইন করছি। যদি জঙ্গল জমি অধিকার আইন করছি।